নমস্কার, মোৰ নাম সংস্কৃতা মহন্ত। মই মহৰ্ষি বিদ্যা মন্দিৰৰ ক্লাছ থ্ৰী পঢ়োঁ। মই আজি আপোনালোকৰ আগত এটি কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ। কবিতাটিৰ নাম অসম সংগীত, কবি লখৰাজ লক্ষ্মীনাথ বেজবৰুৱা। আমি অসমীয়া নহওঁ দুখীয়া, কিহৰ দুখীয়া হ'ম, সকলো আছিল সকলো আছে, নবুজো নলওঁ কম। শংকৰে দিলে বিশুদ্ধ ধৰম, লাচিতে বাহুত বল, সতী জয়মতীৰ সতীত্ব তেজেৰে অসমীয়াই প্ৰবল। বাজক জবাব, বাজক শংখ, বাজক মৃদংখল, অসম আকৌ উন্নতিৰ পথত যতন কৰিলে সৰু বৰ হয়, তামুলী উমাই কলে ৰজা হৈ ৰাম ৰজা হ'ব পাৰি, ৰুদ্ৰ সিংহে দেখুৱালে। শংকৰাচাৰ্যৰ গুৰু অসমীয়া, কুমাৰী ভক্ত নাম, জগত গুৰুৰো গুৰু হ'ব পাৰি, ভক্তই দেখালে কাম। বাজক দবাব, বাজক শংখ, বাজক মৃদংখল, অসম আকৌ উন্নতিৰ পথত জয়াগ্ৰহ। ভাস্কৰ জেউতি, ভাস্কৰ বৰ্মা, প্ৰাগজ্যোতিষৰ ৰজা, ভাৰতৰ ৰজা, ৰাম সাৰি ল'লে নহুত কথা সজা। উত্তৰ ভাৰতৰ কেদাৰ ব্ৰাহ্মণ, মহাবলৱন্ত ৰজা, কামৰূপাধিপতি শংকলা দিবে খটুৱালে কেনে বুজা। বাজক দবা, বাজক শংখ, বাজক মৃদংখল, অসম আকৌ উন্নতিৰ পথত জয়াগ্ৰহ। হেৰা অসমীয়া নোহোৱা দুখীয়া, কিহৰ দুখীয়া হবা, নিজ নাপাহৰিবি বুক কুঁৱৰি, লাগাচোন ফল পাবা। বুৰঞ্জীৰ হব পুনৰ অভিনয়, জ্ঞান বৃদ্ধ হবে গাই, লক্ষ্য স্থিৰ ৰখা আগবাঢ়ি যোৱা মানুহ মোৱা মোৱা হাই। বাজক দবা, বাজক শংখ, বাজক মৃদংখল, অসম আকৌ উন্নতিৰ পথত জয়াগ্ৰহ।